স্বাগতম জনাইছো, মই দীক্ষিত শৰ্মা। আপোনালোকক এই মুহূৰ্তত দিবলৈ আছে এটা গুৰুত্বপূৰ্ণ বাতৰি। আজমলৰ সভাত আৰবী ভাষাক ব্যৱহাৰক লৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু তীব্ৰ আক্ৰমণাত্মক হৈ কেইবাটাও প্ৰশ্ন উত্থাপন কৰিছে। তাৰ লগতে অসমৰ একাংশ বুদ্ধিজীৱীকো তীব্ৰ আক্ৰমণৰ লক্ষ্য কৰি লৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু কৈছে যে এতিয়া যেতিয়া আজমলৰ সভাত আৰবীৰ ভাষাৰ এনেধৰণে প্ৰচলন হৈছে, কোনো বুদ্ধিজীৱীয়ে কিন্তু কোনো প্ৰতিবাদ কৰা নাই। আৰু কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য এইবাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ফালৰ পৰা আগবঢ়োৱা হৈছে আৰু এই মুহূৰ্তত এই গুৰুত্বপূৰ্ণ বাতৰিটো আমি আপোনালোকলৈ আগবঢ়াইছোঁ যে আজমলৰ সভাত আৰবী ভাষাৰ ব্যৱহাৰক লৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এইবাৰ প্ৰতিক্ৰিয়া আহিছে আৰু প্ৰতিক্ৰিয়া ব্যক্ত কৰি তীব্ৰ আক্ৰমণাত্মক একাংশ বুদ্ধিজীৱীৰ বিৰুদ্ধে, একাংশ বুদ্ধিজীৱীকো তীব্ৰ সমালোচনাৰ লক্ষ্য কৰি কৈছে যে আজমলৰ সভাত অবাধ আৰবী ব্যৱহাৰক লৈ মাত মতা নাই কোনো বুদ্ধিজীৱীয়ে। তাৰ লগতে কৈছে যে কোনো বুদ্ধিজীৱীয়ে এই মুহূৰ্তলৈকে কোনো প্ৰতিবাদো কৰা নাই, এই মন্তব্য কৰিছে। আৰু তাৰ লগতে তীব্ৰ আক্ৰমণাত্মক হৈ কৈছে যে এছাম লোকে আৰবীৰ ওচৰত আত্মসমৰ্পণ কৰিছে, এই গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে আৰু তীব্ৰ আক্ৰমণাত্মক হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। তাৰ লগতে কেইবাটাও মন্তব্য কৰি তেওঁ কৈছে যে নিজৰ মাজত কাজিয়া লগাই আমাৰ জাতিটোক শেষ কৰাৰ ষড়যন্ত্ৰ কৰা হৈছে, এই মন্তব্য ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু লগতে কৈছে যে লাহে লাহে আমাৰ ভৰিৰ তলৰ পৰা ৰাজনৈতিক পতাৰখন আন কাৰোবাৰ হাতলৈ গৈ আছে, এই মন্তব্যও কৰিছে। আৰু অসমত আজি সভ্যতাৰ যুঁজ, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। আৰু কৈছে যে 35% লোকে 65% লোকৰ পৰা অসমৰ ৰাজনৈতিক অধিকাৰ লৈ যাব বিচাৰিছে, এই মন্তব্য ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিছে। আৰু আৰবীৰ প্ৰসংগত আজমলৰ সভাত আৰবী ভাষাৰ ব্যৱহাৰক লৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তীব্ৰ সমালোচনা কৰাৰ লগতে প্ৰশ্ন উত্থাপন কৰিছে একাংশ বুদ্ধিজীৱীৰ ওপৰত যে কোনেও এই বিষয়ত প্ৰতিবাদ কৰা নাই আৰু আৰবীৰ ওচৰত আত্মসমৰ্পণ কৰিছে একাংশই বুলি মন্তব্য কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কেইবাটাও উদাহৰণ দি কৈছে যে অসম চৰকাৰৰ যদি কিতাপ, যদি কোনো শিক্ষা বিভাগৰ যদি কোনো কিতাপ অসমীয়া জেগাত অসমীয়া স্কুলত বঙালী কিতাপ যায় বা বঙালী স্কুলত অসমীয়া কিতাপ যায়, বহুতে হুলস্থুল কৰে। কিন্তু এনেধৰণৰ যি ঘটনা বৰ্তমান আৰবী ভাষাৰ প্ৰচলন আছে তাক লৈ কিন্তু কোনেও প্ৰতিবাদ কৰা নাই আৰু কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে এই মুহূৰ্তত। ডক্টৰ শৰ্মাই কি ক'লে, এই মন্তব্য আগবঢ়াইছে, এইবিলাক প্ৰিণ্টিঙত ভুল, বাইণ্ডিঙত ভুল, কেতিয়াবা ইফাল ইফাল কৰোঁতে 68 লাখ কিতাপ যেতিয়া আমি পেকেট কৰো, দুই এটা ভুল হোৱাটো স্বাভাৱিক। আমি মানি লওঁ, তৎকালীনভাৱে আমি ব্যৱস্থা গ্ৰহণ কৰোঁ আৰু আমি ভুল হলে ভুল স্বীকাৰ কৰোঁ। কিন্তু আপোনালোকে চিন্তা কৰক, যোৱা কালি পৰহিৰ পৰা বদৰুদ্দিন আজমল ডাঙৰীয়াৰ সভাত উৰ্দু ভাষা আৰবিক ভাষাৰ অবাধ ব্যৱহাৰ কৰা হৈছে, কিন্তু কোনো অসমৰ নেতৃস্থানীয় বুদ্ধিজীৱীয়ে বাতৰি কাকতৰ টিভিত গৈ প্ৰতিবাদ কৰা নাই যে এই ভাষা ক'ৰ পৰা আহিলে, এই ভাষা কেনেকে আমাৰ অসমৰ ৰাজনৈতিক ইতিহাসত আৰম্ভ হ'ল। তাৰমানে আপোনালোকে চিন্তা কৰক যে এছাম লোকে আৰবীৰ ওচৰত আত্মসমৰ্পণ কৰিছে, এছাম লোকে ভাবে যে বড়ো ভাষা প্ৰদান কৰা ভুল, অসমীয়া বঙালী ভাষাৰ কাৰণে ভুল, বৰাকত ভুলত অসমীয়া কিতাপ এখন গলে বৰাকৰ বঙালী মানুহে বেয়া পায়, ক'ৰবাত অসমীয়া মাজুলীত যদি এখন বঙালী কিতাপ ভুলতে যায় আমাৰ অসমীয়া মানুহে বেয়া পায়, কোকৰাঝাৰৰ যদি বড়ো স্কুলত কিবা কৰি এখন অসমীয়া কিতাপ যায় আমাৰ মানুহৰ খং উঠে। কিন্তু সেইখন অসমতে আজি বদৰুদ্দিন আজমল ডাঙৰীয়াৰ নেতৃত্বত নিলজ্জ ভাৱে উৰ্দু আৰবিক ভাষাৰ প্ৰচলন হৈছে, আমি কিন্তু প্ৰতিবাদ কৰিবলৈ সাহস কৰা নাই। আজি আমাৰ জাতিটোক আমাৰ নিজৰ ভিতৰত কাজিয়া লগাই আজি আমাৰ জাতিটোক শেষ কৰি দিয়াৰ ষড়যন্ত্ৰ হৈছে। বড়ো ৰাভাৰ সংঘাত, কাৰ্বি ডিমাচাৰ সংঘাত, অসমীয়া বড়োৰ সংঘাত, অসমীয়া বঙালীৰ সংঘাত, হিন্দী ভাষীৰ লগত আমাৰ মিচিঙৰ সংঘাত, আৰু আমি একেলগে কাজিয়া কৰি বহি আছো, বিবৃতি দি আছো, কিবা কিবি কৰি আছো, লাহে লাহে আমাৰ ভৰিৰ তলৰ পৰা ৰাজনৈতিক পথাৰখন আন কোনোবাই লৈ গুচি গৈছে। আমি বুজি নোপোৱা কৰি আমি সকলোৱে
জনজাতীয় অজনজাতীয় লোক মাতৃভূমি ভাৰত বুলি স্বীকাৰ কৰা লোকসকলে আজি আমি পৃথক ৰাজনীতি কৰিছো, কাজিয়া কৰিছো, সংঘাত কৰিছো আৰু আমাক কাজিয়া আৰু সংঘাত লগাই দি বাওঁপন্থী লোকসকলে আৰু অসমৰ এটা কমিউনিয়েল পলিটিক্সৰ জৰিয়তে অসমখনক আজি দুৰ্বল কৰাৰ আমাৰ হাতৰ পৰা ৰাজনীতিটো লৈ যোৱাৰ ষড়যন্ত্ৰ চলিছে। আমি বিশ্বাস কৰো যে অসমত আজি সভ্যতাৰ যুঁজ, 35% লোকে অসমৰ 65% লোকৰ হাতৰ পৰা ৰাজনৈতিক অধিকাৰ লৈ যাব খুজিছে, আমাক বিভক্ত কৰিছে, তোমালোক বড়ো, তোমালোক মিচিং, তোমালোক বামুণ, তোমালোক কলিতা, তোমালোক মৰাণ, তোমালোক মটক, তোমালোক আদিবাসী, তোমালোক চাহ জনগোষ্ঠী, আৰু আমি নিজৰ ভিতৰত সংগ্ৰাম কৰিছো আৰু 10 বছৰ পিছত দিছপুৰৰ মুখ্যমন্ত্ৰীৰ আসনত বহি বদৰুদ্দিন আজমলৰ দৰে কোনোবা ব্যক্তিয়ে সিদ্ধান্ত লব যে বড়োক এয়া দিম, মিচিঙক এয়া দিম, অসমীয়াক এয়া দিম, বঙালীক এয়া দিম, হিন্দী ভাষীক এয়া দিম, মাতৃ মাৰোৱাৰীক এয়া দিম। সেই দিনটো আমি দেখা পাব লাগিব, যি দিনলৈকে আজি আমি গৈ আছো সেই দিনটো যদি আমি দেখা পাব নালাগে, আমি 65% লোক একত্ৰিত হব লাগিব। আমি নতুন দিনৰ কথা চিন্তা কৰিব লাগিব, যেতিয়া বড়ো ভাষাক আমি সহযোগী ৰাজ্যিক ভাষাৰ মৰ্যাদা দিওঁ, অসমীয়া লোকেও আনন্দ পাব লাগিব। আৰু অসমীয়া ভাষাক যেতিয়া আমি কওঁ যে বিটিআর অঞ্চলৰ চাইনবোৰ্ডত অসমীয়াও লিখিব, বড়োও লিখিব, ইংৰাজীও লিখিব, তেতিয়া বড়ো লোক এজনে গৈ অসমীয়াতে চাইনবোৰ্ড লিখিব লাগে আৰু অসমীয়া লোক এজনে আহি বড়ো ভাষাত চাইনবোৰ্ড লিখিব লাগে। তেনেকুৱা এখন সমাজ আমি নিৰ্মাণ কৰিব খোজো। অসমীয়া গামোচা বড়ো লোকসকলে পিন্ধিব লাগে আৰু বড়ো লোকসকলৰ আৰ নাই, আমি মূল সুঁতি লোকসকলে পিন্ধিব লাগে, তেতিয়াহে আমি জাতি গঠনৰ ফালে আমি আগুৱাই যাব পাৰিম। আমি যদি ভাবো যে আমি পৃথক, আমি অকলে থাকিম, আমি কোনো অকলে থাকিব নোৱাৰো। অসমৰ ৰাজনীতি আৰু তেনেকে নাই, কোনো অকলে থাকিব নোৱাৰে। অকলে থকাৰ দিন পাৰ হৈ গল। যেতিয়া দেউতাকৰ মৃত্যুৰ সময় হয়, 5টা ল'ৰা ছোৱালীয়ে যিমানে মাটি বাৰীৰ কাজিয়া নাথাকক কিয়, দেউতাকৰ মৃতদেহৰ কাষত নৰিয়া পাতিত একেলগে থিয় দিয়ে। আজি মোৰ অসম মাতৃ, ভাৰত মাতৃ আজি অসমত মৃত্যুৰ দুৱাৰ দলিত আগবাঢ়িছে, কোনোবা লোকে আমাক আগ্ৰাসন কৰিব খুজিছে আৰু এই ভাৰত মাতৃক, অসম মাতৃক জীয়াই ৰাখিবলৈ বড়ো, কছাৰী, বামুণ, কলিতা, খুজুৰ, ৰাভা, ডিমাচা, গোৰ্খা, নেপালী, অসমীয়া, আমি সকলোৱে লগ হৈ বৃহত্তৰভাৱে একেলগে কাম কৰিব লাগিব যাতে আমি ভাৰতখনক, অসমখনক ৰক্ষা কৰিব পাৰোঁ। এয়া আছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। আৰবী ভাষাৰ প্ৰচল বা আৰবী ভাষাৰ ব্যৱহাৰক লৈ আজমলৰ ওপৰত প্ৰশ্ন উত্থাপন কৰা হৈছিল, বুদ্ধিজীৱীৰ ওপৰত প্ৰশ্ন উত্থাপন কৰিছে, কিন্তু বদৰুদ্দিন আজমলে এই প্ৰসংগত মন্তব্য কৰিছিল। নিজৰ সভাত আৰবী প্ৰচলনক লৈ বদৰুদ্দিন আজমলে আজি কৈছিল যে অসমীয়া ভাষাত লাখ লাখ আৰবীৰ শব্দ সোমাই আছে, এনেধৰণে মন্তব্য কৰিছিল। এই মুহূৰ্তত আগবঢ়াইছোঁ, আজমলে এই প্ৰসংগত কি কৈছিলে? আমাৰ অসমীয়া ভাষাত আৰবী লাখ লাখ ৱৰ্ড আছে। এই অসমত আমাৰ অসমীয়া ভাষাত আৰবী লাখ লাখ ৱৰ্ড আছে। এই অসমত আমাৰ অসমীয়া ভাষাত আৰবী লাখ লাখ ৱৰ্ড আছে। এই অসমত আমাৰ অসমীয়া ভাষাত আৰবী লাখ লাখ ৱৰ্ড আছে। মন্তব্য কৰিছিল আজি নিজৰ সভাত বদৰুদ্দিন আজমলে, য'ত আৰবীৰ বেনাৰ লগোৱা হৈছিল। তাৰ প্ৰসংগত বদৰুদ্দিন আজমলক যেতিয়া প্ৰশ্ন কৰা হৈছিল, তেওঁ কৈছিল যে অসমীয়া ভাষাত আৰবী ভাষাৰ লাখ লাখ শব্দ সোমাই আছে, এনেধৰণে আজি তেওঁ মন্তব্য কৰিছিল বদৰুদ্দিন আজমলে। পুনৰবাৰ শুনাইছো আজমলে এই প্ৰসংগত কি কৈছিলে। লাখ লাখ ৱৰ্ড আছে অসমত, অসমত আমাৰ অসমীয়া ভাষাত আৰবী লাখ লাখ ৱৰ্ড আছে। অসমত আমাৰ অসমীয়া ভাষাত আৰবী লাখ লাখ ৱৰ্ড আছে মন্তব্য কৰিছিল বদৰুদ্দিন আজমলে। আজি তাৰ উত্তৰত ডক্টৰ শৰ্মাই কি ক'লে? পুনৰ সম্পূৰ্ণ মন্তব্য আপোনালোকলৈ আগবঢ়াইছোঁ। আজি ডক্টৰ শৰ্মাই এই প্ৰসংগত কি মন্তব্য কৰিলে? এইবিলাক প্ৰিণ্টিঙত ভুল, বাইণ্ডিঙত ভুল, কেতিয়াবা ইফাল ইফাল কৰোঁতে 68 লাখ কিতাপ যেতিয়া আমি পেকেট কৰোঁ, 2 ভুল হোৱাটো স্বাভাৱিক। আমি মানি লওঁ, তৎকালীনভাৱে আমি ব্যৱস্থা গ্ৰহণ কৰোঁ,
আমি ভুল হলে ভুল স্বীকার করো, কিন্তু আপনাদের চিন্তা করক, যা কালি পরহির পরা বদরুদ্দিন আজমল ডাঙরিয়ার সভাত উর্দু ভাষা আরবিক ভাষার অবাধ ব্যবহার করা হয়েছে, কিন্তু কোনো নেতৃস্থানীয় বুদ্ধিজীবী বাতরি কাকত টিভিত গিয়ে প্রতিবাদ করা নাই যে এই ভাষা কোরপা আহিলে, এই ভাষা কেনেকে আমার অসমৰ রাজনৈতিক ইতিহাসত আরম্ভ হল, তার মানে আপনাদের চিন্তা কর যে এসাম লোকে আরবির ওসর আত্মসমর্পণ করেছে, এসাম লোকে ভাবে যে বড়ো ভাষা প্রদান করা ভুল, অসমীয়া বঙালী ভাষার কারণে ভুল, বরাকর ঢোলত অসমীয়া কিতাব এখন গলে বরাকর বঙালী মানুষে বেয়া পায়, করবাত অসমীয়া মাজুলীত যদি এখন বঙালী কিতাব ভুলতে যায় আমার অসমীয়া মানুষে বেয়া পায়, কোকরাঝারের যদি বড়ো স্কুলত কিবা করে এখন অসমীয়া কিতাব যায় আমার মানুষের খং উঠে, কিন্তু সেইখন অসমতে আজি বদরুদ্দিন আজমল ডাঙরিয়ার নেতৃত্ব নির্লজ্জভাবে উর্দু আরবিক ভাষার প্রচলন হয়েছে, আমি কিন্তু প্রতিবাদ করবলে সাহস করা নাই, আজি আমার জাতিটুক আমার নিজের ভিতর কাজিয়া লগাই আজি আমার জাতিটুক শেষ করে দিয়ার ষড়যন্ত্র হয়েছে, বড়োর আভার সংঘাত, কার্বি ডিমাসার সংঘাত, অসমীয়া বড়োর সংঘাত, অসমীয়া বঙালীর সংঘাত, হিন্দি ভাষীর লগত আমার মিসিংর সংঘাত, আর আমি একেলগে কাজিয়া করে বহি আছো, বিবৃতি দি আছো, কিবা কিবি করে আছো, লাহে লাহে আমার ভরি তলর পৰা রাজনৈতিক পথার খন আন কোনোবাই লৈ গুছি গৈছে, আমি বুঝি নপৰা কৰি আমি সকলোৱে জনজাতীয় অজনজাতীয় লোক মাতৃভূমি ভারত বলে স্বীকার করা লোক সকলে আজি আমি পৃথক রাজনীতি করছো, কাজিয়া করছো, সংঘাত করছো, আর আমার কাজিয়া আর সংঘাত লগাই দিয়ে বাওপন্থী লোক সকলে আর অসমের একটা কমিউনিয়াল পলিটিক্সর জড়িয়ে অসমখনক আজি দুর্বল করার আমার হাতের পৰা রাজনীতিটো লৈ যোৱাৰ ষড়যন্ত্র চলিছে, আমি বিশ্বাস করো যে অসমত আজি সভ্যতার যুজ, 35% লোকে অসমৰ 65% লোকের হাতের পৰা রাজনৈতিক অধিকার লৈ যাব খুজিছে, আমাক বিভক্ত করেছে, তোমালোক বড়ো, তোমালোক মিসিং, তোমালোক বামুণ, তোমালোক কলিতা, তোমালোক মরাণ, তোমালোক মটক, তোমালোক আদিবাসী, তোমালোক চাহ জনগোষ্ঠী, আর আমি নিজের ভিতর সংগ্রাম করছো, আর 10 বছর পিছত দিসপুরের মুখ্যমন্ত্রীর আসনত বহি বদরুদ্দিন আজমলের দরে কোনোবা ব্যক্তিয়ে সিদ্ধান্ত লব যে বড়োক এয়া দিম, মিসিংক এয়া দিম, অসমীয়াক এয়া দিম, বঙালীক এয়া দিম, হিন্দিভাষীক এয়া দিম, মাতৃ মারোয়ারীক এয়া দিম, সেই দিনটো আমি দেখা পাব লাগিব, যে দিনলৈকে আজি আমি গৈ আছো সেই দিনটো যদি আমি দেখা পাব নালাগে আমি 65% লোক একত্রিত হব লাগিব, আমি নতুন দিনের কথা চিন্তা করব লাগিব, যেতিয়া বড়ো ভাষাক আমি সহযোগী রাজ্যিক ভাষার মর্যাদা দিও অসমীয়া লোকেও আনন্দ পাব লাগিব, আর অসমীয়া ভাষা যেতিয়া আমি কও যে বিটিআর অঞ্চলের সাইনবোর্ডত অসমীয়াও লিখিব, বড়োও লিখিব, ইংরাজিও লিখিব।